নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ইংলিছ গ্ৰামাৰৰ ডিটাৰমিনাৰ সন্দৰ্ভত। ডিটাৰমিনাৰবিলাক সাধাৰণতে নাউন বা প্ৰনাউনৰ আগত ব্যৱহাৰ হয়। ডিটাৰমিনাৰৰ অসমীয়া ৰূপটো হৈছে নিৰ্দিষ্ট বাচক শব্দ বুলি সাধাৰণতে কোৱা হয়। গতিকে তাত আমি কিছুমান নাউন বা প্ৰনাউনৰ আগত কিছুমান ডিটাৰমিনাৰ বহুৱাবলৈ আমাৰ এক্সামবিলাকত আহি থাকে। বিভিন্ন ধৰণৰ এক্সামৰ বাবে এইটো যথেষ্ট উপযোগী হ'ব। আপুনি যি এক্সামেই নিদিয়ক লাগিলে ডিটাৰমিনাৰ আৰ্টিকল এইবিলাক প্ৰায়বিলাক এক্সামতে পোৱা যায়। গতিকে আপোনাৰ কাৰণে এই ভিডিঅ'টো যথেষ্ট উপযোগী হ'ব। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। প্ৰথমতে আমি চাম ইউজ অফ ফিউ, এ ফিউ এণ্ড ডি ফিউ। ডি ফিউ বা এ ফিউ বা ফিউ কেনেকুৱা কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ হয়। এই ডিটাৰমিনাৰকেইটা কাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ হয়। কাউণ্টেবল নাউন মানে আপোনালোকে নিশ্চয় জানে যে কাউণ্টেবল নাউন মানে হৈছে গণনা কৰিব পৰা। গণনা কৰিব পৰা মানে এনেকুৱা ধৰণৰ গণনা যিবিলাকক এটা দুটাকৈ গণনা কৰিব পাৰি। যেনে ধৰক আপেল, আঙুৰ, এইবিলাকক আমি এটা দুটাকৈ গণনা কৰিব পাৰোঁ। তেনেকুৱা ধৰণৰ যিবিলাক আছে সেইবিলাকক কোৱা হয় কাউণ্টেবল নাউন। ইয়াৰ তিনিটা ৰূপ বুলি কোৱা হয় আচলতে ফিউ। ফিউ তাৰমানে তিনিটা ৰূপ, ফিউ, এ ফিউ আৰু ডি ফিউ। তাৰমানে ফিউ শব্দটো কেতিয়াবা ফিউ হিচাপে ব্যৱহাৰ হয়, কেতিয়াবা এ ফিউ আৰু কেতিয়াবা ডি ফিউ হিচাপে ব্যৱহাৰ হয়। এতিয়া ক'ত কেনেকৈ ব্যৱহাৰ হয়, প্ৰথমতে আহিলোঁ ফিউ। ফিউ অৰ্থটো হৈছে ই প্ৰায় নথকাৰ নিচিনা অৰ্থ প্ৰকাশ কৰে। নথকাৰ নিচিনা মানে কথাটো এনেকুৱা, যিটো থাকি কোনো কাম নাই তেনেকুৱা ধৰণৰ অৰ্থ যদি প্ৰকাশ কৰিবলগীয়া বাক্য থাকে তেতিয়া আমি ফিউ ব্যৱহাৰ কৰিম। এতিয়া এই বাক্যটোলৈ চাওক যে ফিউ মেন আৰ ফ্ৰী ফ্ৰম ফল্ট। ফল্ট মানে হৈছে ভুল কৰা। গতিকে পৃথিৱীত প্ৰত্যেকজন মানুহেই ভুল কৰে। এষাৰ কথা আছে যে নো মেন ইজ পাৰফেক্ট, কোনো মানুহেই পাৰফেক্ট হ'ব নোৱাৰে, অৰ্থাৎ সকলোৰে ভুল থাকিবই। গতিকে এই ভুল কৰা মানুহৰ সংখ্যা প্ৰায় নাইয়ে, তাৰমানে ভুল নকৰা মানুহ নাই। তাৰমানে অৰ্থটো এনেকুৱা যে ভুল নকৰা মানুহ নাইয়ে, বিচাৰি পাবলৈ নাইয়ে। গতিকে যিটো বস্তু প্ৰায় নাই, যিটো প্ৰায় নাই, এতিয়া ধৰক আপোনাৰ ভাল বন্ধু প্ৰায় নাই, আপুনি যদি সেই বাক্যটো ইংৰাজীলৈ অনুবাদ কৰিবলগীয়া হয় তেতিয়া তাত ফিউ ব্যৱহাৰ কৰিব লাগিব। তাৰমানে আপোনাৰ বন্ধু আছে কিন্তু যিকেইজন বন্ধু আছে সেইকেইজনক আপুনি ভাল বুলি নাভাবেই, তাৰমানে গতিকে প্ৰায় নাইয়েই। তাৰমানে ঠিক সেইদৰে কিবা এটা বস্তু, ধৰক এটা বস্তাত চাউল কেইটামান পৰি আছে, 10-15টামান চাউল পৰি আছে, সেই 10-15টা চাউলে জানো আমি ভাত ৰান্ধি খাব পাৰিম কিন্তু কাম নাই। তাৰমানে যিকেইটা আছে 10-15টামান চাউল পৰি আছে কিন্তু সেই চাউলকেইটাই আমি একো কামত ব্যৱহাৰ কৰিব নোৱাৰোঁ। তেনেকুৱা ধৰণৰ যিবিলাক শব্দ থাকে, তেনেকুৱা ধৰণৰ যিবিলাক বাক্য থাকে, সেই বাক্যবিলাকৰ আগতেই ফিউ শব্দটো ব্যৱহাৰ হয়। নেক্সট কথাটো আহিলে এ ফিউ। এ ফিউৱে কি বুজায়, অলপ সংখ্যক থকাটো বুজায়। যেনেকৈ ধৰক ইয়াত এটা বাক্য দিছে, হি আক্স মি এ ফিউ বুকছ টু ৰিড। সি মোক বিচাৰিছিলে, কি বিচাৰিছিলে, কেইখনমান কিতাপ বিচাৰিছিলে। কেইখনমান, কেইটামান, এনেকুৱা ধৰণৰ যদি অৰ্থ প্ৰকাশ হয় তেতিয়াহ'লে তাত আমি কি দিব লাগিব, এ ফিউ শব্দটো দিব লাগিব। নেক্সট আহিলে ডি ফিউ। এইটোত বহুতৰে কনফিউজন লাগে, ডি ফিউ ক্ষেত্ৰত বহুতে কনফিউজন আছে। সেইকাৰণে এইটো অৰ্থটো হৈছে যে কি, ই যিখিনি থাকে গোটেইখিনি কথা বুজায়। এতিয়া ধৰক মোৰ 10জন বন্ধু আছে, মই 10জন বন্ধুৰ বিষয়ে ক'ব লাগে যে মোৰ যি 10জন বন্ধু আছে আটাইকেইজনেই ইংৰাজীত পাৰ্গত। যদি মই বাক্যটো তেনেকৈ কওঁ তেতিয়া অৰ্থটো তাত ডি ফিউ শব্দটো ব্যৱহাৰ হ'ব, কাৰণ মই যিকেইজনৰ কথা ক'লোঁ গোটেইকেইজনৰ কথাকে কোৱা হ'ল, তাত বাক্যটোত কোৱা হ'ল। ঠিক এটা ইয়াতে বাক্য আছে, দ্য ফিউ ফ্ৰেণ্ডছ আৰ ইণ্টেলিজেণ্ট আই হেভ। তাৰমানে এই বাক্যটোৱে কি বুজাইছে, যে গোটেইখিনি বন্ধু ইণ্টেলিজেণ্ট, তাৰমানে কি, বুধিয়ক, আই হেভ মানে মোৰ থকা। অৰ্থাৎ অৰ্থটো এনেকুৱা যে মোৰ যিকেইজন বন্ধু আছে, মোৰ যিমানকেইজন বন্ধু আছে, সেই গোটেই বন্ধুকেইজনে কি হৈছে, বুধিয়ক, মানে যিখিনি আছে সেই গোটেইখিনি কথা যেতিয়া বুজোৱা হ'ব তেতিয়া তাত ডি ফিউটো ব্যৱহাৰ হয়। গতিকে আপোনালোকে বাক্যটো তাত ধুনীয়াকৈ পঢ়ি চাব, তেতিয়াই অৰ্থটো ওলাব। আৰু এটা কথা আপোনালোকক ট্ৰিক্স এটা দিব বিচাৰিছোঁ, প্ৰায়বিলাক বাক্যতে চাব যে ইয়াত কমা থাকি পিছত আই হেভ বা আই ইউ হেভ বা এনেকুৱা ধৰণৰ কিছুমান থাকে, পিছত মানে দুটা বাক্য থাকে, তেতিয়া কিন্তু ডি ফিউয়ে ব্যৱহাৰ হয়। এইকেইটা হৈছে ফিউৰ ব্যৱহাৰ। নেক্সট আমি আহোঁ ইউজ অফ লিটুল, এ লিটুল এণ্ড ডি লিটুল। ইয়াৰ ব্যৱহাৰকেইটা প্ৰায় ফিউৰ সৈতে সম্পূৰ্ণ একেই, কিন্তু ই ব্যৱহাৰ হয় আনকাউণ্টেবল নাউনৰ আগত। ইয়াৰো সেই যেনেকৈ ফিউৰ ব্যৱহাৰ যেনেকৈ আমি তিনিটা পাইছোঁ, ফিউৰ যেনেকুৱা তিনিটা ৰূপ পাইছোঁ, ইয়াৰ লিটুলৰো তিনিটা ৰূপ আছে, ৰূপ বেলেগ বেলেগ। প্ৰথমটো হৈছে লিটুল। লিটুলে কি বুজায়, ই প্ৰায় নোহোৱা বা নথকাৰ নিচিনাই অৰ্থ প্ৰকাশ কৰে। প্ৰায় নোহোৱা তাৰমানে যিটো থাকি কোনো কাম নাই। এতিয়া ধৰক
এ বিজি পাৰ্চন হেজ লিটল টাইম টু ৱেষ্ট, তাৰমানে এজন ব্যস্ত মানুহৰ হাতত প্ৰায় সময় নাথাকেই, ইনে অবাবত খৰচ কৰিবৰ কাৰণে সময় নাথাকে, বা কিবা কাম এটাৰ কাৰণে আপুনি যেনিবা এজন পাৰ্চনক ক'লে, তেওঁ ক'লে যে নাই মোৰ একদম সময় নাই, তাৰমানে একদম সময় নাই মানে কি, ধৰক এনেকুৱা অৰ্থ, ধৰক তেওঁৰ হাতত যিকণ সময় আছে সেইকণ সময়েৰে আপুনি যিটো কামৰ কাৰণে তেওঁক বিচাৰিছে সেইখিনি সময় পৰ্যাপ্ত নহয়, তেওঁ তাৰমানে সিমানকণ সময় নাই, কিন্তু একেবাৰে সময় নাইকিয়া নহয়। ধৰক আপুনি এতিয়া বিদ্যালয়লৈ যাব লাগে, 9:30 পৰা ক্লাছ আছে, আপোনাক যেনিবা কোনোবা এজনে ক'লে যে তই মোক আমুক কামটো কৰি দিবি, তেতিয়া সি ক'ব যে মোৰ একদম সময় নাই দেই, মোক একদম 9:30 স্কুল পাবগৈ লাগিব, তেতিয়া ধৰক 9:15 হৈছে, কিন্তু তেওঁ সেই গেপটোত হয়তো 2 মিনিট সময় পাব, কিন্তু সেই 2 মিনিট সময়ত আকৌ আপোনাৰ সেই কামটো কৰি দিবলৈ তেওঁ সমৰ্থ নহ'ব। তেনেকুৱাবিলাক শব্দৰ ক্ষেত্ৰতেই কি ব্যৱহাৰ হয়, লিটুলটো ব্যৱহাৰ হয়। ঠিক আৰু এটা উদাহৰণ মই আপোনালোকক দিব বিচাৰিছোঁ, এতিয়া পুখুৰীত পানী নাইয়েই বুলি ক'লোঁ যেনিবা, বা গিলাচ এটাত পানী নাইয়েই, গিলাচটো এইমাত্ৰ ধুই আনিছোঁ আমি, গিলাচটোত পানী 2-3 টোপাল হ'লেও থাকিব, কিন্তু সেই 2-3 টোপাল পানীয়ে কাৰোবাক আমি ব্যৱহাৰ কৰিবলৈ দিব পাৰিম জানো, নোৱাৰিম। ঠিক তেনেকৈ এটা প্ৰকাণ্ড পুখুৰী যেতিয়া খৰালি মাহ আহিব, খৰালি মাহ অহাৰ লগে লগে পুখুৰীটোত পানী একেবাৰে নাথাকিবই, কিন্তু অকণমান হ'লেও পানী তাত থাকিব, হয়তো 2 বাল্টিংমান পানী থাকিব, কিন্তু সেই 2 বাল্টিং পানী আপুনি কাপোৰো ধুব নোৱাৰিব বা অন্য একো কামেই কৰিব নোৱাৰিব। গতিকে তেনেকুৱা ধৰণৰ বিষয়বিলাকৰ ক্ষেত্ৰত লিটুল শব্দটো ব্যৱহাৰ হয়, যিটো থাকি কোনো কাম নহয় বা প্ৰায় নথকাৰ নিচিনা অৰ্থ প্ৰকাশ কৰে। বুজি পাইছেনে নাই কমেণ্ট কৰি কিন্তু জনাবলৈ চেষ্টা কৰিব। নেক্সট আহিলে এ লিটুল। এ লিটুলৰ কথাটো হ'ল ই অলপ পৰিমাণে থকাটো বুজায়, অলপ পৰিমাণে থকা। এটা এক্সাম্পলটো দিবলৈ থাকি গ'ল, ধৰক এটা এক্সাম্পল মই দিছোঁ যে মোক অলপ পইচা দিয়া, অলপমান পইচা দিয়া, প্লিজ গিভ মি এ লিটল মানি, মোক অলপ পইচা দিয়া। গতিকে আপোনালোকে মনত ৰাখিব, বহুতৰ এইটো এটা কনফিউজন আছে, মই কেইবাটাও ভিডিঅ' আগবঢ়ালোঁ, বহুতেই এটা কথা কৈয়ে থাকে মোক যে মনি কাউণ্টেবল নাউন বুলি কৈ থাকে, কিন্তু কথাটো হ'ল মনিটো কাউণ্টেবল নাউন নহয়, কাৰণ পইচাটোক পৰিমাণ হিচাপে ধৰা হয়, পইচাটোক কোনো গাণনিক দিশৰ পৰা ধৰা নহয়, তাৰমানে গণনা বস্তুটো এনেকুৱা, এটা শিলগুটি 10টা আপোনাৰ সন্মুখত আছে, আপুনি 10টা শিলগুটি হিচাপ কৰি দেখুৱাই দিব পাৰিলে, পইচাটো হিচাপ কৰি অৱশ্যে দেখুৱাই দিব পাৰি, কিন্তু পইচাটোক আমি পৰিমাণতহে ধৰা হয়, এই কথাটো মনত ৰাখিব। নেক্সট কথাটো আহিলে যে দ্য লিটল, ই অলপ পৰিমাণে থকা আটাইখিনি কথাকে বুজায়, অলপ পৰিমাণে থকা যিখিনি আছে, তাৰমানে যিখিনি আছে নহয় সেই গোটেইখিনি কথা যদি প্ৰকাশ কৰা হয় তেতিয়াহ'লে তাত দি লিটুল শব্দটো ব্যৱহাৰ হ'ব। এই বাক্যটো চাওক, প্লিজ অনুগ্ৰহ কৰি, গিভ মি দ্য লিটল মানি ইউ হেভ, তাৰমানে কি বুজাইছে যে অনুগ্ৰহ কৰি আপোনাৰ ওচৰত যি আছে পইচা সেই গোটেইখিনি মোক দিয়ক। আমি কেতিয়াবা আমাৰ ধৰক বিপদ হৈছে, বিপদ হ'লে আমি কি বুলি কওঁ যে দে দে যি আছে তাকেই দে, তাৰমানে কি যিটো বস্তু আছে তোমাৰ ওচৰত যি আছে তাকেই দিয়া, তাকেই দিয়া মানে সেই গোটেইখিনি দিয়া, গতিকে তেতিয়াই তাত দি লিটল ৱৰ্ড ডিটাৰমিনাৰটো ব্যৱহাৰ হ'ব। বুজি পাইছেনে নিশ্চয়। নেক্সট ইউজ অফ মাছ এণ্ড মেনি, মাছ আৰু মেনি এই শব্দ দুটাই কি বুজায়, বহু পৰিমাণ আৰু বহু সংখ্যক থকাৰ কথা প্ৰকাশ কৰে। মাছ আনকাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ হয় আৰু মেনিটো কাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ হয়। এতিয়া ইয়াতে এক্সাম্পল এটা দিছোঁ, দ্য টিচাৰ গিভ আছ মাছ ইউজফুল এডভাইচ, শিক্ষকজনে আমাক বহুতো উপকাৰী পৰামৰ্শ আগবঢ়াইছিল বা উপদেশ দিছিলে, উপদেশ যে দিছে সেই উপদেশখিনিক আমি কিমান উপদেশ দিছে, কিমান দৰকাৰী সেইটো আমি কেতিয়াও কেলকুলেশ্যন কৰি দেখুৱাব নোৱাৰোঁ, গতিকে সি কাউণ্টেবল নাউন নহয় আনকাউণ্টেবল নাউন, ইউজফুল এডভাইচ বুলি কোৱাৰ লগে লগে এইটো আনকাউণ্টেবল নাউন হৈ পৰিব, সেইকাৰণে ইয়াতে কি বহিব, মাছ শব্দটোহে ব্যৱহাৰ হ'ব। হি গেভ মি মেনি আপেলছ, সি মোক বহুত আপেল দিছিল, গতিকে আপেলবিলাকক আমি গণনা কৰিব পাৰোঁ, সেইকাৰণে এইটো কাউণ্টেবল নাউন, কাউণ্টেবল নাউন হোৱাৰ কাৰণে ইয়াতে মেনি শব্দটো ব্যৱহাৰ হ'ব। নেক্সট আহিলে ইউজ অফ এনি অব্লিক চাম, এনি আৰু চাম কেতিয়া ব্যৱহাৰ হয়, সাধাৰণতে ইণ্টাৰগেটিভ আৰু নিগেটিভ চেণ্টেন্সৰ ক্ষেত্ৰত এনি ব্যৱহাৰ হয়, ইয়াতে মই এটা শব্দ লিখিছোঁ সাধাৰণতে, সাধাৰণতে বুলি লিখাৰ লগে লগে গম পাব যে কেতিয়াবা অন্যান্য বাক্যবিলাকৰ ক্ষেত্ৰতো কিন্তু এনি ব্যৱহাৰ হয়, কিন্তু মেক্সিমাম ইণ্টাৰগেটিভ আৰু নিগেটিভৰ ক্ষেত্ৰতে এনিটো ব্যৱহাৰ হয়। তেনেকুৱা কিছুমান উদাহৰণ আমি নেক্সট ভিডিঅ'ত লৈ আহিম আপোনালোকলৈ। নেক্সট কথাটো আহিলে কি, এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰত চাম ব্যৱহাৰ হয়, সাধাৰণতে এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰতে চামটো ব্যৱহাৰ হয়। ইয়াতে এটা এক্সাম্পল আছে যে আই ডোণ্ট হেভ এনি মানি, মোৰ কোনো পইচা নাই, এনি মানে কোনো বা যিকোনো এনেকুৱা ধৰণৰ অৰ্থ প্ৰকাশ কৰে। ডু ইউ লেণ্ড মি এনি মানি, তুমি মোক কোনো পইচা বা কিবা পইচা বা অলপ পইচা এনেকুৱা ধৰণৰ যদি বিচাৰোঁ তেতিয়া দিব পাৰিবা নেকি, আছে নেকি, তেনেকুৱা ধৰণৰ অৰ্থ প্ৰকাশ কৰিবলৈ হ'লে এইটো হৈছে ইণ্টাৰগেটিভ চেণ্টেন্স, সেইকাৰণে ইয়াতো এনি ব্যৱহাৰ হ'ল। নেক্সট কুৱেশ্যনটোত ইয়াত আছে কি, প্লিজ গিভ মি চাম চুগাৰ ইন টি,
যে অনুগ্রহ কৰি মোৰ চাহ কাপত কিছু চুগাৰ দিয়া, মানে কিছু চেনি দি দিয়া। এইকেইটা আপোনালোকক আজি মাত্ৰ চাৰিটা কথা ইয়াতে আলোচনা কৰিছোঁ। আৰু কিছুমান ডিটাৰমিনাৰ আছে, অল আছে, ডিজ, ডোজ, এনেকুৱা ধৰণৰ ডিটাৰমিনাৰ কিছুমান আছে, লগতে আৰু আছে ইজ এণ্ড এভৰি আছে। এইবিলাকৰ বিষয়ে আমি যিটো পাৰ্ট টু দিম, সেই পাৰ্ট টুত ডিছকাশ্যন কৰিম। এতিয়া পাঁচটা এম চি কিউ আপোনালোকলৈ আগবঢ়াইছোঁ। দেয়াৰ আৰ নট ডেচ ষ্টুডেণ্ট ইন আৱাৰ ক্লাছৰুম, তাৰমানে কি বুজাইছে ইয়াত, যে আমাৰ ক্লাছৰুমটোত বেছি ষ্টুডেণ্ট নাই। দেয়াৰ আৰ নট ডেচ ষ্টুডেণ্ট, বেছি ষ্টুডেণ্ট নাই বুজাইছে। গতিকে বেছি বুজোৱা বাক্য ইয়াত শব্দত মানে দুটা আছে ডিটাৰমিনাৰ, মেনি আৰু মাছ আছে, ফিউ আৰু এনিটো নহ'ব। গতিকে ইয়াত ষ্টুডেণ্ট, ষ্টুডেণ্টবিলাকক আমি গণনা কৰিব পাৰোঁ, ষ্টুডেণ্টবিলাক হৈছে কাউণ্টেবল নাউন, সেইকাৰণে ইয়াতে কি ব্যৱহাৰ হ'ব, মেনি ব্যৱহাৰ হ'ব, অৰ্থাৎ দেয়াৰ আৰ নট মেনি ষ্টুডেণ্ট ইন আৱাৰ ক্লাছৰুম। নেক্সট আহিলে দ্য বয়জ অলৱেজ কিপছ ডেচ মানি ইন মাই পাৰ্চ, তাৰমানে কি, যে ল'ৰাটোৱে সদায় কি ৰাখে, তাৰ পাৰ্চত কিছু পইচা ৰাখে, অৰ্থটো হ'ল কিছু পইচা, কিছু পইচা। গতিকে ইয়াত চাম শব্দটো ব্যৱহাৰ হ'ব। দে ৱেৰ বোৰ্ড, বোৰ্ড, তেওঁলোকে আমনি পাইছিল, বিকজ দে আৰ ৱাজ ডেচ টু ডু, তেওঁলোকে কিহৰ কাৰণে আমনি পাইছিল, কাৰণ তেওঁলোকৰ একো কৰিবলগীয়া নাছিল, একো কৰিবলগীয়া নাছিল, বিশেষ একো কৰিবলগীয়া নাছিলেই, গতিকে এইটো প্ৰায় নথকাৰ নিচিনা অৰ্থ প্ৰকাশ পাইছে। সেইকাৰণে ইয়াতে কি ব্যৱহাৰ হ'ব, লিটল ৱৰ্ডটো ব্যৱহাৰ হ'ব। নেক্সট কুৱেশ্যনটো আছে যে ডেচ ফ্ৰেণ্ডছ হি হেজ আৰ ছেলফিছ, তাৰ যিকেইটা বন্ধু আছে গোটেইকেইটাই হৈছে কি, ছেলফিছ, গোটেইখিনি কথা বুজাই আছে, ছেলফিছ মানে স্বাৰ্থপৰ, গতিকে গোটেইখিনি স্বাৰ্থপৰ, গতিকে তাৰ যিমান বন্ধু আছে, সেইকাৰণে ইয়াত কি ব্যৱহাৰ হ'ব, দা ফিউ। নেক্সট কুৱেশ্যনটো আছে কি যে হাউ ডেচ চুগাৰ ডিড ইউ বাই, তুমি কিমান বেছি চুগাৰ কিনিব পাৰিবা, গতিকে চুগাৰটো হৈছে আনকাউণ্টেবল নাউন, সেইকাৰণে আনকাউণ্টেবল নাউন হোৱাৰ কাৰণে ইয়াত মেনি ব্যৱহাৰ নহ'ব, মোৰ বা মষ্টো ব্যৱহাৰ নহ'ব, ইয়াৰ ব্যৱহাৰবিলাক অলপ বেলেগ আছে, আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম, ইয়াতে ব্যৱহাৰ হ'ব মাছ। মাত্ৰ আপোনালোকে জনাব যে ভিডিঅ'টোৰ পৰা আপোনালোকে 2% হ'লেও শিকিব পাৰিলেনে নাই, আপোনালোকে কমেণ্টত জনাব, তেতিয়া মই নেক্সট পাৰ্টটো আপোনালোকলৈ দিবলৈ সুবিধা পাম। ধন্যবাদ।